প্ৰথমে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই এটা টেষ্টি পিঠাৰ ৰেচিপি লৈ আহিছোঁ। এই পিঠাটো খাবলৈ অতিকৈ সোৱাদ লগা হয় আৰু খুব কম বস্তুৰে বনাব পাৰিব। এতিয়া আহকচোন দেৰি নকৰি ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। প্ৰথমে পিঠাটো বনাবলৈ কেৰাহীখনত একাপ পানী দি ল'লোঁ আৰু সেই একেটা কাপেৰে আৰু আধা কাপ পানী দি দিছোঁ। লগতে দুটা ইলাচি খুন্দি লৈছিলোঁ, সেই ইলাচিকেইটাও দিছোঁ। এচামুচ গৰু ঘিউ দিছোঁ। গৰু ঘিউৰ সলনি ইয়াত আপোনালোকে ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰিব। আৰু অলপমান নিমখ দিছোঁ। লগতে ডাঙৰ চামুচেৰে 3 চামুচ চেনি দিছোঁ। চেনিটো যিমানটো মিঠা খায় সিমানটো হিচাপত দিব। এতিয়া এইখিনি ভালদৰে মিক্স কৰি চেনিখিনি গলি যোৱালৈকে এইখিনি উতলিবলৈ দিম। এয়া পানীখিনি ভালদৰে উতলাই ল'লোঁ আৰু এতিয়া গেছৰ ফ্লেমটো ল' কৰি লৈছোঁ আৰু ইয়াত এবাটি চুজি দিছোঁ। যিমানটো হিচাপত পিঠাখিনি বনাব বিচাৰে সিমানটো হিচাপত চুজি দি ল'ব। এতিয়া চুজিখিনি ভালদৰে মিক্স কৰি লৈছোঁ। গেছৰ ফ্লেমটো ল' কৰি ৰাখিব। এয়া দেখিছে চুজিখিনি মই ভালদৰে লৰাই ল'লোঁ। এতিয়া ইয়াত মই আধা বাটি আটা দিছোঁ। আটাৰ সলনি আপোনালোকে ময়দাও ব্যৱহাৰ কৰিব পাৰিব। এতিয়া আটা আৰু চুজিখিনি ভালদৰে মিক্স কৰি ল'ম। ইয়াত এতিয়া ডাঙৰ চামুচৰ জোখত 2 চামুচ বগা তিল দি লৈছোঁ। তিলখিনি দি এইখিনি আকৌ এবাৰ ভালদৰে মিহলাই ল'ম। এইখিনি ভালদৰে মই মিহলাই ল'লোঁ। এতিয়া মই এইখিনি গেছৰ পৰা নমাই ল'ম। ইয়াত ডিছ এখনলৈ মই চুজিৰ মিশ্ৰণখিনি উলিয়াই ল'লোঁ আৰু এইখিনি ঠাণ্ডা হ'লে অলপমান মঠি ল'ম। এইখিনি এতিয়া হাতেৰে চুব পৰা হৈছে। এতিয়া ইয়াত 1 চামুচ গৰু ঘিউ দি লৈছোঁ আৰু আধা চামুচ খোৱা চৌদা দিছোঁ। এতিয়া এইখিনি ভালদৰে হাতেৰে মিহিকৈ মঠি ল'ম। আটা মঠা দি ভালদৰে মিহিকৈ মঠি ল'ব। এয়া দেখিছে এইখিনি খুব ধুনীয়াকৈ মিহিকৈ মঠি ল'লোঁ। এতিয়া প্ৰায় 10-15 মিনিটমান সময়ৰ কাৰণে ঢাকি পেলাই ৰাখি দিম। এয়া প্ৰায় 10 মিনিটমানৰ পিছত এইখিনি হৈ গ'ল। এতিয়া ইয়াৰ পৰা অলপমান মিশ্ৰণ লৈ এতিয়া পিঠাখিনি বনাই যাম। পিঠাৰ চাইজটো নিজৰ হিচাপত বনাই ল'ব। যদি ডাঙৰ কৰিব বিচাৰে ডাঙৰকৈ বনাব। মই মিডিয়াম চাইজতে বনাই লৈছোঁ। পিঠাটো ভালদৰে লাৰু কৰি এতিয়া হাতেৰে চেপেটা কৰি পিঠাৰ শ্বেপ দি গোটেই পিঠাখিনি মই এইদৰে বনাই যাম। মই এয়া আৰু এটা পিঠা বনাই দেখাই দিছোঁ। আপোনালোকক এটা ৰিকুৱেষ্ট কৰিম, আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ভিডিঅ'বোৰ চাই ভাল পায় ফেমিলি আৰু ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰি দিব। এতিয়া আহকচোন আকৌ ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। এয়া মই পিঠাখিনি ৰেডি কৰি ল'লোঁ। এতিয়া পিঠা বনাবৰ বাবে কেৰাহীখনত অলপমান এয়া ৰিফাইন তেল দি লৈছোঁ। এতিয়া তেলখিনি ভালদৰে গৰম হ'বলৈ দিম। এয়া তেলখিনি ভালদৰে গৰম হ'লত এতিয়া এটা এটাকৈ পিঠাখিনি ইয়াত দি যাম। এয়া যিমানখিনি জুৰে সিমানখিনি জোখত পিঠাখিনি দি যাব। গেছৰ ফ্লেমটো এতিয়া ল' টু মিডিয়াম কৰি ল'ম। এতিয়া মই পিঠাখিনি দি ল'লোঁ। যিমানখিনি জুৰে সিমানখিনি দি ল'ব। এতিয়া পিঠাখিনি প্ৰায় 1 মিনিটমান সময়ৰ কাৰণে লৰাই দিব নালাগে। পিঠাটো খুব কোমল থাকে সেইকাৰণে প্ৰথমেই লৰাই দিব নালাগে। 1 মিনিটমান ফ্ৰাই কৰাৰ পিছতহে লৰাব লাগে। এয়া মই প্ৰায় 1 মিনিটমানৰ পিছত ইটো চাইডে লুটিয়াই লৈছোঁ। এতিয়া গোটেই পিঠাখিনি মই লুটিয়াই ল'ম। খুব সাৱধানেৰে পিঠাখিনি লৰাই ল'ব। চামুচ এখনৰ সহায়ত এয়া মই পিঠাখিনি লুটিয়াই লৈছোঁ। এই পিঠাটো খাবলৈ বহুত সোৱাদ লগা হয়। আপোনালোকে যদি বনাই খোৱা নাই এইদৰে বনাই খাই চাবচোন, সঁচাকৈ খাই বহুত ভাল পাব। এতিয়া মই এই পিঠাখিনি ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি ল'ম।
দেখিছে পিঠাখিনি খুব ধুনীয়া এটা কালাৰ আহিছে। এই পিঠাখিনি মোৰ ভাজি লোৱা হৈ গ'ল। এতিয়া এইখিনি কেৰাহীৰ পৰা নমাই ল'ম। এয়া গোটেই পিঠাখিনি নমাই ল'লোঁ। এতিয়া বাকী থকা পিঠাখিনিও ভাজি ল'ম। এয়া মই গোটেই পিঠাখিনি দি ল'লোঁ। এতিয়া লগালগ লৰাই নিদিব। প্ৰথমবাৰ যেনেদৰে ভাজিছিলোঁ ঠিক সেই একেদৰে ভাজিব লাগিব। এয়া পিঠাখিনি ভাজি লোৱা হৈ গ'ল। এতিয়া এইখিনি কেৰাহীৰ পৰা নমাই লৈছোঁ। ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব। আৰু কমেণ্ট কৰিব, তেতিয়াহে ভাল লাগে। ৰেচিপিবোৰ বনায়ো ভাল লাগে আৰু দিও ভাল লাগে। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ। বাই বাই।